লক্ষ্য অমীমাংসিত গোচৰৰ খৰতকীয়া নিষ্পত্তিকৰণ বিশেষ তৎপৰতা প্ৰদৰ্শন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ ত্ৰিশ দিনত ছবাৰ কলেজিয়ামৰ বৈঠক উচ্চ ন্যায়ালয়ৰ ন মুখ্য বিচাৰপতিৰ নিযুক্তিত অনুমোদন ২৯ ন্যায়াধীশৰ নিযুক্তিতো অনুমোদন হাতত যেন সময় নাই দায়িত্ব গ্ৰহণৰ পাছত কেৱল কাম আৰু কাম দিনে নিশাই কাম কৰিছে মানুহজনে কৰ্ম অনুপ্ৰেৰণাৰ এক অনন্য নজিৰ স্থাপন কৰিছে মানুহজনে হয় আমি দেশৰ প্ৰধান বিচাৰপতি অসমৰ সুসন্তান ৰঞ্জন গগৈৰ কথাকে কৈছো দায়িত্ব গ্ৰহণৰ পাছত তেওঁ কথা দিছিল দীৰ্ঘদিন ধৰি বিচাৰধীন হৈ পৰি থকা গোচৰৰ খৰতকীয়া নিষ্পত্তিকৰণৰ এই কথা মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে আখৰে আখৰে ৰাখিবলৈ যত্ন কৰিছে বিচাৰপতিৰ খালী পদ পূৰণৰ বাবে বিশেষ তৎপৰতা প্ৰদৰ্শন ৰঞ্জন গগৈৰ অকল উচ্চতম আৰু উচ্চ ন্যায়ালয়ে নহয় নিম্ন আদালতৰ বিচাৰপতিৰো খালী পদ পূৰণৰ প্ৰচেষ্টা ৰঞ্জন গগৈৰ এই লক্ষ্যৰে মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে সঘনাই অনুষ্ঠিত কৰে উচ্চতম ন্যায়ালয়ৰ কলেজিয়ামৰ বৈঠক মাত্ৰ ত্ৰিশ দিনত ছবাৰকৈ কলেজিয়ামৰ বৈঠক অনুষ্ঠিত কৰি এক প্ৰকাৰ ইতিহাস গঢ়িলে অসম সন্তানগৰাকীয়ে প্ৰথমে উচ্চতম ন্যায়ালয়ৰ চাৰি ন্যায়াধীশৰ নিযুক্তিত অনুমোদন আৰু তাৰ পাছত গুৱাহাটী উচ্চ ন্যায়ালয়কে ধৰি ন উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ নিযুক্তিত অনুমোদন জনালে কলেজিয়ামে লগতে পথ প্ৰশস্ত কৰিলে হাইকোৰ্টৰ আন ২৯ ন্যায়াধীশৰ নিযুক্তিত ন্যায়াধীশ নিযুক্তিৰ ক্ষেত্ৰত ইয়াৰ পূৰ্বে কলেজিয়ামে এনে সক্ৰিয়তা প্ৰদৰ্শন কৰাৰ নজিৰ নাই ৰঞ্জন গগৈ নেতৃত্বাধীন বৃহত্তম কলেজিয়ামৰ সদস্য কেইজন হ'ল ন্যায়াধীশ মদন বিলুকাৰ ন্যায়াধীশ কুৰিয়াক জোছেফ ন্যায়াধীশ এ কে চিক্ৰী ন্যায়াধীশ এছ এ বপ্তে হাইকোৰ্টৰ ১১ ন্যায়াধীশৰ ৰদবদলত অনুমোদন জনাই এই কলেজিয়ামে অকল ইমানেই নহয় ৰঞ্জন গগৈ নেতৃত্বাধীন কলেজিয়ামে ১৩ ন্যায়িক বিষয়াৰ পদোন্নতিৰ পথ প্ৰশস্ত কৰিছে অচিৰেই উচ্চ ন্যায়ালয়ত নিযুক্তি পাব এই ১৩ ন্যায়িক বিষয়াই উল্লেখযোগ্য যে উচ্চ ন্যায়ালয়সমূহত অনুমোদিত ১৬০ পদৰ ৭৬ ন্যায়াধীশৰ পদ খালী হৈ আছে এতিয়াও নেশ্যনেল ডেস্ক প্ৰাগ নিউজ